Bhagoban, Bhagoban, hai Bhagoban, Bhagoban. Tumi amak ashirbad diya, kintu borni diba Bhagoban. Tumi amak ashirbad diya. কিন্তু বরণি দিবা ভগবান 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 হায় ভগবান ভগবান হায় ভগবান তুমি আমাক আশীর্বাদ দিয়া কিন্তু বরণি দিবা ভগবান তুমি আমাক আশীর্বাদ দিয়া কিন্তু বরণি দিবা ভগবান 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 হল মুখখন উফন্দাই বহি দিলা যে মায়ে কিবা কলে নেকি তেনেকুৱা একো কথা নাই আচ্ছা এটা কথা কোৱাচোন মই বাৰু দেখিবলৈ কেনেকুৱা অপূৰ্ব সুন্দৰী মই যদি অপূৰ্ব সুন্দৰী তেনেহলে বেলেগৰ মাইকী মানুহবোৰক তেলেকা তেলেকিকৈ কিয় চোৱা আত্মসন্তুষ্টি লভিবলৈ কি মানে অন্য মাইকী মানুহবোৰ চাই মই ভাবো মোৰ মানুহজনী যে ইমান ধুনীয়া আৰু আমাৰ ল'ৰা ছোৱালী হাললৈ চাই পেলাই কি ভাবা ল'ৰা ছোৱালী হাললৈ চাই আৰু কি ভাবিব লগা আছে মই কিন্তু ভাবো কি ভাবা মই ভাবো যে ইমান ধুনীয়া মাক এজনীৰ ল'ৰাটো হল কেটেঙা মেটেঙা আৰু ছোৱালীজনীও ভুটুকি মুটুকি সেয়া কেনেকৈ হব পাৰে আৰু তুমিওটো দেখিবলৈ বেয়া নহয় দিয়াচোন চিন্তা কৰিবলগীয়া কথা হৈ যায় তুমি চাগে ইহঁতৰ জন্মৰ সময়ত এই এনেকুৱা ধৰণৰ মানুহবোৰ দেখি ইমপ্ৰেছ হৈছিলা কি নহয় মানে ভয় খাইছিলা তেনেকুৱা একো নহয় তেনেহলে মানুহে সিহঁতৰ কাৰ্যকলাপবোৰ দেখি আমাৰ ল'ৰা ছোৱালী নহয় বুলিয়ে ভাবে ভাগ্যে সিহঁতক মই জন্ম দিয়া নাই নহলে তুমিতো মোক সন্দেহেই কৰিলা হয় কি যে কথাবোৰ কোৱা নহয় কি জানিবা হস্পিটেলতে বদলি হল নাই হোৱা হেৰা পুলিৰ চুলিখিনি দেখোন তোমাৰ নিচিনা আৰু নানুৰ চকুকেইটা বোলে মোৰ নিচিনা সিহঁত আমাৰে ল'ৰা ছোৱালী বুজিছা কিন্তু মানুহৰ আগত লাজ পাওঁ যে কত ৰুমাল লৈ থাকিবা আকৌ কিনো কথাবোৰ কৈ থাকা হয় মানে ভালদৰে সাজপাৰ পিন্ধাই অলপ শিকাই বুজাই নিলে সিহঁতে ভালদৰে থাকিব নহয় যাৰ হওক আমাৰেইতো ল'ৰা ছোৱালী কি হল কি ভাবি আছা সিফালে গাখীৰ উতলি পৰি গল নাই নাই বহা বহা মই বন্ধ কৰি আহিছো কি হল গিৰিয়েৰে কিবা কলে হব পাই এই মতা মানুহবোৰৰ কাম নাথাকিলে ঘৈণীয়েকবোৰক যাতা কথা কৈ থাকে দেই তেনেকুৱা নহয় মা কিয় নহয় হয় মই সংসাৰ কৰি পাইছো নহয় সংসাৰ কৰিছে কাৰণেতো মোৰ শাহুৱেক হব পাৰিছে নহলেনো কত পাৰিলেহেঁতেন বাৰু কি হৈছে মোক কোৱাচোন আচলতে আমাৰ ল'ৰা ছোৱালীহালক লৈ বৰ লাজ পাওঁ গাহৰি পেটত হাতী কত জন্ম হয় বোৱাৰী কি
মই গাহৰি উদাহৰণ উদাহৰণ অ মানে তুমি জেনেকুৱা তেনেকুৱাহে তোমাৰ ল'ৰা ছোৱালী হ'ব বেলেগটো নহয় সেইটো হয় কিন্তু মইনো কি বেয়া তুমি চাহাবৰ নিচিনা হোৱা হলে সিও চাহাবৰ নিচিনা হৈ বিদেশৰ পৰা ঘূৰি আহিব পাৰিলেহেঁতেন অৱশ্যে এতিয়াও বিদেশলৈ যাব পাৰিলে তাৰ চেহেৰাটো ভাল হৈ আহিব ঠিক কথা আমি তেনেহলে কেইদিনমানৰ বাবে বিদেশতে থাকি আহোগৈ হ'ব দিয়া বিদেশলৈকে যাবা আহা সিহঁতক চোৱা কি আনন্দত সিহঁতে খেলি আছে অ মা সিহঁতৰ কোনো চিন্তা নাই সিহঁতৰ কাৰণে চিন্তা কৰি তুমি এনেই মৰি আছা চোৱা এইদৰে আজে বাজে চিন্তা কৰি ব্লাড প্ৰেছাৰ বাঢ়িলে তোমাৰ ষ্ট্ৰক হ'ব আৰু মই গোটেই ঘৰখনৰ কাৰণে ভাত ৰান্ধি মৰিব লাগিব এইবোৰ কিয় চিন্তা কৰি থাকা তুমি আপুনি ঠিকেই কৈছে মা মা চাহ লওক দিয়া দিয়া চাহ আনিলা হয় দেৰিয়েই হ'ল হ'ব দিয়া মই মই জানো নহয় এইবোৰ লৈ চিন্তা কৰি নাথাকিবা চিন্তা কৰিব লাগিব মা আগৰ দিনৰ কথাটো বেলেগ আছিল আপোনালোকে পিঠিত কিতাপৰ বেগটো দি স্কুললৈ পঠিয়াই দিয়ে আৰু খুব বেছিতকৈ বেছি সিহঁতৰ ৰিপৰ্ট কাৰ্ডখন চাই পেলাই কয় কম নম্বৰ পালি সেইখিনিয়ে হয় বোৱাৰী ল'ৰাই নিজে নিজে পঢ়িলে একো চাবই লগা নহ'ল আজিকালি বহুত চিন্তা মা স্কুললৈ অনা নিয়া কৰা প্ৰজেক্ট বনোৱা হোমৱৰ্ক কৰা এনেকুৱা ধৰণৰ হাজাৰটা চিন্তা থাকে তাতে আকৌ ভাল ৰিজাল্ট কৰিবনে নাই গ্ৰেড বা কি হ'ব ভৱিষ্যতে বা কি পঢ়া শুনা কৰিবলৈ পাব এনেকুৱা ধৰণৰ কিমান চিন্তা থাকে আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল সি প্ৰয়োজনতকৈ বহুত বেছি দুষ্ট বোৱাৰী ইমান চিন্তা কৰি নাথাকিবা ভাল বেয়া সুন্দৰ অসুন্দৰ মানুহৰ দৃষ্টিৰ ওপৰত নিৰ্ভৰ কৰে সদায় কথাবোৰ পাৰ্চন টু পাৰ্চন ভেৰি কৰে কাৰোবাৰ বাবে যিটো ভাল কাৰোবাৰ বাবে সেইটো আকৌ বেয়া হয় মা সদায় তুলনাবোৰ নিজতকৈ কমৰ লগত কৰিব লাগে তেতিয়া অশান্তি নহয় মানুহে একোখন ভাগ্যলৈ আহে মানুহৰ ভাগ্য আৰু চেহেৰা নিজে কৰিব নোৱাৰে সকলো ভগৱানৰ ওপৰত নিৰ্ভৰ কৰে গতিকে ন' টেনচন আজি মনে মনে লাগে হোলি আজি মনে মনে লাগে হোলি আজি বনে বনে জাগে হোলি আজি বনে বনে জাগে হোলি আজি মনে মনে লাগে হোলি আজি মনে মনে লাগে হোলি আজি বনে বনে জাগে হোলি আজি বনে বনে জাগে হোলি আকাশত আজি সিঁচি দিলো দিলো প্ৰিয়
আছিলো ঢেকিরে খালতে ধান বানি আছিলো তোরে মাত শুনিলো দূরত ঐ তোরে মাত শুনিলো দূরত বেড়ার জুলুঙাই দি সারু ভুকিয়াই বেড়ার জুলুঙাই দি এই ফিল্ম আৰু মিউজিক এলবাম কিনিব বিচাৰিলে আমাৰ ৱেবছাইটটো ভিজিট কৰিব www.randeep-production.com ধন্যবাদ নহলে তুমি স্কুল নাহা এতিয়া আকৌ স্কুলৰ সন্মুখত আহিলৈ মই লগত যাব লাগে এইবোৰ কেনেকুৱা ধৰণৰ কথা কোৱাচোন নহলে মই স্কুলত নাযাওঁ বাবা মোক স্কুলত সোমাব নিদিয়ে নহয় গেটৰ মুখত থিয় হৈ থাকিবা আকৌ কি কৈছা মই গেটত থিয় হৈ থাকিব লাগিব থাকিব লাগিব নহলে মই স্কুলত নাযাওঁ মই কিয় থিয় হৈ থাকিব লাগে বাবা এছেম্বলিত যেতিয়া মই থিয় হৈ থাকো সেইকাৰণে থাকিব লাগিব হে ভগৱান হেৰা বোলা কেনেকৈ আহোনো ই নাযায় দেখিছেনে মোৰ অফিচলৈ দেৰি হব বোলা সোনকালে বোলা না মা অহ তুমি যোৱাচোন মই গৈ আছো পিছে নহয় নহয় একো নহয় বোলা না মা মই তোক থিয় হৈ থাকিব লাগিব দেহা একেবাৰে কথা নুশুনা বোলা না বোলা না ঠিক আছে বোলা হেৰা মই আহিছো বোলা সোনকালে আহিবা দেই বাৰু ঐ পলি ঐ পলি গলি ক মোৰ যে এটা মিছ আছে ভেকুলী মিছ কোনজনী ভেকুলী মিছ ভেকুলী মিছক চিনি নাপা অনবৰত যে মুখখন ভেকুলীৰ নিচিনা কৰি থাকে অজন্তা মিছ নহয় অ তেনেহলে বৰখা নহয় নহয় এই যে কাঞ্চন নে কি যে ও কাঞ্চন মিছ ভেকুলী মিছ মই নাম দিছো বুজিছ গোটেই ক্লাছটোকে কৈ দিছো মিছে গম পাই মোক এক ঘণ্টা বেঞ্চৰ ওপৰত খাৰা হ'ব দিছে তই কি কৰিবি তাইক চুবাই চুবাই খাম মই কিন্তু প্ৰথমতেতো তাইক চুবাই পেলাই খাব নোৱাৰিবি সেইকাৰণে হাতত কামুৰি দিবি বুজিলি বুজিলো কাক কামুৰাৰ কথা কৈছা পলি ভেকুলিক চি মানুহে ভেকুলি খাই জানো মানুহ ভেকুলি কোন মানুহ ভেকুলি মিছ স্কুলৰ মিছ কি মিছক কামুৰিবা তুমি পলি এইবোৰ কি শিকাইছা তুমি সি কিয় পানিশমেণ্ট পাব কামুৰি দিবি তই মিছ চুপ কুবাই পিঠি ফালি দিম একো নহয় ডক্টৰে চিলাই দিব উহ ৰাম হে ভগৱান কি খাই যে মাকজনী ইহঁতক জন্ম দিলে জন্তু খাই পেলাই বোৱাৰী অ বোৱাৰী আজি চাহ একাপ নিদিলা দেখোন দিছো ৰব আজি সেই নতুন বোৱাৰীজনীক ভাত খাবলৈ মাতিছো নহয় সেইকাৰণে ব্যস্ত হৈ আছিলো হব বাৰু দিয়া আৰু এটা কথা পলি নানু আজি কিন্তু ঘৰলৈ ভাত খোৱা আলহী আহিব সেই নতুন কইনাজনীক মাতিছো তোমালোকে কিন্তু একদম অভদ্ৰামী নকৰিবা হব দিয়া ইমান লেকচাৰ দিব নালাগে একদম অভদ্ৰ হৈ গৈছে তহঁত প
পলি ঘৰলৈ আলহী আহিব, একেবাৰে উৎপাত নকৰিবা দেই। আৰু নানু, নানু নামা, বান্দৰৰ নিচিনা কিয় কৰি আছা? ঘৰলৈ আলহী আহিব, চা উৎপাত চা, ইহঁতৰ ঠিক কৰা, এইবোৰ ঠিক কৰা, এইখন তাতে থোৱা, এয়া আহিলেই, চুপচাপ বহি থাক। আহক আহক, বহক বহক, মই এওঁক মাতি দিছো, হয় তোমালোকে একদম উৎপাত নকৰিবা দেই। হব পাপা, তুমি কইনা ন? অঁ মই কইনা। ঐ পলি, এজনী ইমান দেখিবলৈ বেয়া কইনা, আমাৰ মাহী বহুত ধুনীয়া আছিল। কি ঠিক কৈছ, কেনেকুৱা আমৰ নিচিনা দেখিব? হব দিয়া, মই আমে বিয়া কৰাইছো। তুমি কিন্তু কিবা মাইকী মানুহ নিচিনা ন পলি? অঁ কি অসভ্য ল'ৰা ছোৱালী ইহঁত। আম আম মাইকী মাইকী, কি কচু খোৱা পোৱালী এইকেইটা। অঁ ভালে হল আমি মাংস নাখালো, বুজিছা? যোৱাকালিয়ে মৰা মুৰ্গীটো আমাক বনাই খুৱাব বিচাৰিছিলে। এইকেইটা এনে কৈছেহে, কিয় এনে কব? সিহঁতে দেখিছে যোৱাকালি মৰা, আনকি ফ্ৰিজত থোৱা দেখিছে। কি যে হব, হে ভগৱান! যদি মুৰ্গী খোৱাবলৈ পইচা নাই নোখোৱালে হয়, এনেকুৱা কৰেনে বাৰু? আৰু এই বান্দৰৰ পোৱালিকেইটা, মোৰ এনেকুৱা লাগিছিল যেন কাণৰ তলত থালাও থালাওকৈ দুচাত বহাই দিম, মোক আমটোৰ দৰে বুলি কয়, আৰু মোকো মাইকী বুলি কৈছে এই নেউল কেইটাই। বেছি জোৰে নকব, শুনিব। অ শুনিলে বা কি নাম দিয়ে, নামাকৰণ কৰা গণকে সেইকেইটা। কিয় যে আহিছিলো নহয়, নাহিলে বেয়া পায় বুলিহে, এনেকুৱা কচু খোৱা পোৱালি থকা বুলি জানিলে নাহিলোহেঁতেন। হব দিয়া, যি হল হল, যাও বোলা এতিয়া, বোলা বোলা, ক'ৰবাত কিবা খাই লওঁ ভালকে। ঠিক আছে, ময়ে বাৰু খবৰ ল'ম, তাৰপিছত আপোনালোকক জনাম। বাৰু বাৰু। মা মই বৰ হৈছো। ৰবাচোন নানু, আমি এটা ছিৰিয়াছ কথা পাতি আছো। মোৰো ছিৰিয়াছ কথা আছে। তোমাৰো ছিৰিয়াছ কথা আছে? অ বহুত ছিৰিয়াছ কথা। কোৱা কোৱা কোৱা। আংকেল, আপোনালোকৰ লৰা ছোৱালী আছেনে নাই? এতিয়ালৈকে নাই। কিয় নাই? নানু তেনেকুৱা কথা নকয়। তেনেহলে বলক আপোনালোক মোৰ লগত খেলিব। হয় নেকি, বলা। আন্টিও বলক, মই ক্ৰিকেট খেলিম আৰু মোক বহুত প্লেয়াৰ লাগে। বেট বল নাই নহয়। নানু চৌপিছ ধ্বংস হোৱাতকৈ বলক আমিয়ে যাওঁ খেলোগৈ। আমাৰ ঘৰৰ পৰা যোৱাৰ পিছত আমাৰ মা দেউতাৰ নিচিনা কাজিয়া নকৰিব। মই আপোনালোকৰ ঘৰলৈ নিজেই আহিলোঁ, কাৰণ ছোৱালীজনীৰ বিহেভিয়াৰ একদম বেয়া হৈ গৈছে। এনেকৈ হ'লে মই তাইক ৰাখিবই নোৱাৰিম ক্লাছত। কিন্তু তাইনো কৰিলে কি? শুনক ৰব, মিছ কোৱা, মোৰ লগৰ যে ময়ূৰী, তাইক পানীত ঘৰিয়ালে গিলি দিলে। হবই নোৱাৰে, ঘৰিয়ালে মানুহ নিগিলে নহয়, ডিঙিটো সৰু। গিলিছে গিলিছে, মনে মনে থাকা গাজাখুৰি। আপুনি ক্লাছত গাজাখুৰি কথা কয়, মই নহয়। কি কৈছা, মই গাজাখুৰি কথা কওঁ? অঁ এতিয়াইতো ক'লে। মনে মনে থাকা, ইউ ষ্টুপিড গাৰ্ল। মেম কাৰণে দম দিছে ন? ৰব, মই যেতিয়া মৰিম স্বৰ্গলৈ গৈ পেলাই তাইক সুধিম। যদি তাই নৰকলৈ যায় তেতিয়া কি কৰিবা? তাইকটো তেতিয়া আপুনি লগ পাব, আপুনি সুধি ল'ব। চুপ। বাৰু বাৰু বুজিলো মেম, মই বাৰু তাইক বুজাম, আপুনি চিন্তা নকৰিব। ঠিক আছে। মই আচলতে চিনেমাখন বহুত ভাল পাইছোঁ, আৰু বিশেষকৈ মানে মোৰ সেই মানে মানসিকভাৱে যিখিনি মানুহ দুৰ্বল সেই মানুহখিনি দেখিলে বহুত দুখ লাগে মোৰ। আৰু মই ভাবিছোঁ আজি ইয়াত চিনেমাখন চোৱাৰ পিছত অন্তত চোৱাখিনি মানুহে মানসিক ৰোগীসকলৰ প্ৰতি অকণমান হ'লেও সহানুভূতি আহিব বুলি মই ভাবিছোঁ। ভাৰতবৰ্ষৰ অন্যান্য ৰাজ্যৰ দৰে অসমতো দ্ৰুতগতিত সামাজিক পৰিৱৰ্তন ঘটি আহিছে। সৌভাগ্যৰ কথা যে জীৱন যাপনৰ মান ইতিমধ্যে যথেষ্টখিনি উন্নত হৈছে আৰু অধিক সম্পদ প্ৰাপ্তিৰ আশাও আহিছে।
কিন্তু গুরুতর মানসিক রোগত আক্রান্ত ভারতের 75 মিলিয়ন লোকরে অধিকতর সুস্বাস্থ্যর আশা তিনি ক্ষীণ। পশ্চিম ইউরোপত উপলব্ধ বিলাস আর স্বাস্থ্যসেবার সুবিধা ভারতের অধিকাংশ লোকে লাভ করবল এতিয়াও আরও কেবা দশক আছে। কিন্তু লন্ডনের পর ডক্টর রণেন শর্মায় পঠা জরুরি বার্তা মতে, যদিহে ভারতের রোগী চিকিৎসক আর মানসিক চিকিৎসক সকলে একগোট হয়ে অংশীদারীর যত্ন নীতি গ্রহণ করে, তেনে অসংখ্য জীবন রক্ষা করবল জ্ঞান তথা দরব ইতিমধ্যেই মজুত আছে। ভারতত মানসিক স্বাস্থ্য বিষয়ক যিকোনো তথ্যর বাবে আপনার স্থানীয় জেনারেল প্র্যাকটিশনার হইতে যোগাযোগ করক। এই ফিল্ম আর মিউজিক অ্যালবাম কিনিব বিচারিলে আমার ওয়েবসাইটটো ভিজিট করিব www.randeep-production.com। ধন্যবাদ। মা, পানি পিয়া লাগিছে। হয় নেকি? আন্টি, আপনার পেটটো ইমান ডাঙর কিয় গ্যাস মাইছে নেকি? কেসুয়াটা আছে হুন, হি বর দুষ্ট নেকি? নহয়, বর ভাল। তেনে হলে আপনি তা গিলেলে কিয়? হে প্রভু, তুমি তো মোর লড়া ছলিহাল দেখিয়ে আসা, হিহত কিমান দুষ্ট। মই আর নোয়ারো প্রভু, মোর প্রেসার বাড়ি যাব ধরেছে, রাতে মোর টোপনি নাহে, বাপেকে ফস্তি মারি শুই থাকে প্রভু, আর আইতাকর আইতাকর খবরেই নাই। মই আর সিহতক সম্ভালিব নোয়ারো প্রভু, মোক তুমি শান্তি দিয়া, মোক শান্ত শিষ্ট পড়াশুনাত ভাল লড়া ছোৱালী এহাল দিয়া প্রভু, এহাল লড়া ছোৱালী মোক নালাগে প্রভু, মোক শান্তি দিয়া প্রভু, মোক শান্তি দিয়া। এয়া তুমি কি করিলা? নিজর দুটাত সন্তুষ্ট নহৈ তুমি বেলেগ বিচারিলা, কিন্তু কি পালা? একোয়ে নাপালো, যে ভাবিছিল সেয়া নহল। এতিয়া সিহত দুটাই কথাই নাপাতে। ঠিকেই কৈছা, সিহতর ব্যবহারবোৰ ভাল হৈ গলেও কিবা যেন লড়া ছোৱালী দুটার প্রাণেই নাইকিয়া হৈ গল। কি যে করিলা তুমি! নমস্কার অতিথি সকল, আমার মা পাকঘর ব্যস্ত হয়ে আছে। নমস্কার, দেউতা নাই। হ্যাঁ, কি হল হে? ইহতে আজি কার্টুন বনি গল। আপনালোকে পানি খাবনে? লেফট রাইট লেফট রাইট লেফট রাইট লেফট রাইট লেফট রাইট। আরে, তোমালোক আহিলা? হয়। বহা বহা বহা। বাইদেউ, ইহত কি করিলে ইমান যে ভদ্র হয়ে গল? এই সকলোবোৰ ভগবানৰে লীলা খেলা। কিয়, কিবা বেয়া দেখিছা নেকি? নাই নাই, ভাল, বৰ ভদ্ৰ। হয় হয়, বৰ ভদ্ৰ। ঘৰখন কিবা ঘৰ ঘৰ নলগা হল নহমা? এৰাও, ঘৰ এখনত যদি লৰা ছোৱালী চিঞৰ বাখৰে নাথাকে সেইখন কিহৰ ঘৰ? অ, প্ৰণাম আইতা, প্ৰণাম দেউতা। প্ৰণাম মা। আমি স্কুললৈ যাও, সময়মতে উভতি আহিম। আজিকালি তোমালোকক নেদেখোয়ে,
খালি স্কুললৈ যোৱা, পঢ়া শুনা কৰা। সৰুতে যদি নপঢ়ো তেতিয়া হলে কেতিয়া পঢ়িম? নানু গলেই, মই এতিয়া যাওঁ। বোৱাৰী, তোমালোকে ল'ৰা ছোৱালীহালক একেবাৰে যন্ত্ৰ কৰি পেলালা, খালি পঢ়া পঢ়া আৰু পঢ়া। ঘৰখনৰ মাধুৰ্য হ'ল ল'ৰা ছোৱালীৰ কলকলনি, সিহঁতৰ চিঞৰ বাখৰ দুষ্টামী, যিবোৰ আমাৰ মনত ৰৈ যায়। তুমি এইবোৰ কি কৰিছা মই একেবাৰে বুজি পোৱা নাই। হ'ব দিয়া, তোমালোকে যি ভাবা ভাবি থাকা। হে প্ৰভু, মই বৰ ভুল কৰিলো, মোক ইমান ভদ্ৰ মুখেৰে নামাতা ল'ৰা ছোৱালী নালাগে। মোৰ দুষ্ট ল'ৰা ছোৱালী দুটাই ভাল আছিল। প্ৰভু, মোক আগৰ ল'ৰা ছোৱালী দুটাই ঘূৰাই দিয়া, মোক ক্ষমা কৰা প্ৰভু, মোক ক্ষমা কৰা, মোক ক্ষমা কৰা প্ৰভু, ক্ষমা কৰা। এতিয়াহে শান্তি লাগিছে। হয় দিয়া, এতিয়াহে মনটো বহুত ভাল লাগিছে। সিহঁতে আকৌ আগৰ দৰে দুষ্টামীবোৰ আৰম্ভ কৰিছে, ঘৰখনলৈ যেন আনন্দ নামি আহিছে। মই এতিয়াহে বুজিছো জানা, মাক দেউতাকৰ প্ৰেৰণাৰ থল ক'ত? সেই সিহঁতে কৰা সৰু সৰু দুষ্টামীবোৰৰ মাজত।